সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। পালেং পনীৰ ৰেচিপি একেবাৰে সহজ আৰু কম সময়ত ৰান্ধি খাব পৰা এটা ৰেচিপি আৰু খায়ো খুব ভাল লাগে। কম বস্তুৰে এই পালেং পনীৰ ৰেচিপিটো মইনো কেনেদৰে প্ৰস্তুত কৰিছোঁ সেয়া আপোনালোকক দেখুৱাওঁ। লগতে আজি মোৰ দুপৰীয়া ভাত সাজত কি আছিল সেয়াও আপোনালোকৰ আগলৈ আগবঢ়াইছোঁ। আশা কৰোঁ সকলোৱে ভিডিঅ'টো শেষলৈকে চাব। প্ৰথমতে কেৰাহী এখনত অলপ পানী উতলাই ল'লোঁ, তাতে দিলোঁ আধা চামুচ নিমখ আৰু এইখিনি ঠাৰি গুচাই লৈছোঁ পালেঙৰ পাত। এইখিনি উতলা পানীখিনিত দি দিম। উতলা পানীখিনিত দিয়াৰ লগে লগে মই গেছৰ জুইকুৰা অফ কৰি দিলোঁ আৰু 30-35 ছেকেণ্ডমান ৰখাৰ পাছত অন্য এটা পাত্ৰত মই ঠাণ্ডা পানী লৈছোঁ আৰু ইয়াতে দিছোঁ মই আধা চামুচ চেনি। এই চেনিখিনি মিলালে আমাৰ যিটো কেঁচা ৰং সেই কেঁচা ৰংটোৱে হৈ থাকিব। তাৰপাছত গৰম পানীখিনিৰ পৰা পালেংখিনি উঠাই লৈ ঠাণ্ডা পানীখিনিত দি দিলোঁ। এতিয়া হাতেৰে পালেংখিনি ভালদৰে চেপি লৈছোঁ আৰু মিক্সিৰ জাৰ এটাত এইখিনি এতিয়া পিচি ল'ম। এই পালেংখিনিৰ লগতে মই অকণমান ধনিয়া পাত দিছোঁ আৰু লগতে দিছোঁ এটা কেঁচা জলকীয়া। 400 গ্ৰাম পনীৰ এইখিনি টুকুৰা কৰিয়ে পেকেটত আছিল, গতিকে পেকেটৰ পৰা উলিয়াই ভালকৈ পনীৰখিনি এবাৰ ধুই ল'লোঁ। কেৰাহীখন গৰম কৰিলোঁ, তাতে দিলোঁ জোখমতে ৰিফাইন তেল আৰু এই ৰিফাইন তেলখিনিতে মই 2টা ডাঙৰ আকাৰৰ পিঁয়াজ লৈছিলোঁ আৰু ইয়াতে আছে 2 ফুটা নহৰু। সেইখিনি এতিয়া ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ লগে লগে কেৰাহীখনৰ পৰা পিঁয়াজখিনি কাঢ়ি লৈ আকৌ এই পিঁয়াজখিনিও পিচি ল'ম। যিখিনি তেল থাকি গৈছে সেইখিনিতে আধা চামুচ গোটা জিৰা দিলোঁ আৰু পিচি লোৱা পালেংখিনি তেলখিনিৰ ওপৰত ঢালি দিলোঁ। কেৰাহীখনে অলপ লৰাই দিলোঁ আৰু মিক্সিৰ জাৰটোত অলপ লাগি আছিলে, তাতে অলপ পানী দি সেইখিনিও ইয়াত যোগ কৰিলোঁ। এতিয়া ইয়াত জোখমতে নিমখ দিছোঁ। নিমখ দি এইখিনি ভালদৰে লৰালোঁ আৰু গেছৰ জুইকুৰা কমাই থৈছোঁ। যিখিনি পিঁয়াজ পিচি লৈছিলোঁ সেই পিঁয়াজখিনিও ইয়াৰ ওপৰত ঢালি দিলোঁ। পিঁয়াজ পিচা পাত্ৰটোতে অলপ পানী মিলাই আকৌ অকণমান পানী ইয়াত যোগ কৰিলোঁ। এতিয়া এইখিনি ভালদৰে উতলিবলৈ দিম। এতিয়া যোগ কৰিম আমুল ক্ৰীম 4 চামুচ। ক্ৰীমখিনি দি আকৌ হেতাখনেৰে গোটেইখিনি ভালদৰে লৰাই দিলোঁ। যিখিনি পনীৰ লৈছিলোঁ সেই পনীৰখিনি এতিয়া উতলা পালেংখিনিৰ ওপৰত লাহেকৈ ঢালি দিছোঁ আৰু হেতাখনেৰে গোটেইখিনি ভালদৰে মিলাই দি প্ৰায় 3-4 মিনিটমান সময় এইখিনি উতলিবলৈ দিম। এইখিনি খুব ধুনীয়াকৈ উতলিলে আৰু হোৱাৰ আগে আগে ইয়াত মই এচামুচ গৰম মছলা দি গেছটো অফ কৰি অন্য এটা পাত্ৰত কাঢ়ি ৰাখিম। মোৰ সকলোখিনি ৰন্ধা হৈ গ'ল। এফালে পালেং পনীৰ, তাৰপাছত এয়া চিকেন কাৰী, এইফালে ৰান্ধিলোঁ এইখিনি মিহলি পাচলি সিজোৱা, ফুলকবি আলু ভাজি, চালাড আৰু ৰাজমাহ, ৰহৰ দাইল, মচুৰ দাইলৰ সৈতে ৰন্ধা মিহলি দাইল। এইফালে খাই আছে তিহানে, তাৰপাছত আমাৰ ভাগিন বোৱাৰী মানে তিহানৰ মাক, খুৰীয়েক আৰু এয়া তিহানৰ আইতাক, তেওঁলোকেও গোটেইবোৰে একেলগতে বহি কথা বতৰা পাতি দুপৰীয়া ভাত সাজ একেলগতে খালোঁ। ভাত পানী খাই বৈ আজৰি হ'লোঁ। তাৰপাছত এইজনী আমাৰ তিচা 1.5 বছৰ হৈছে। আধা ফুটা কথাবোৰ শুনি ইমান ভাল লাগিছে। শুনকচোন তাই গোৱা গান এটা। মুনানো কেলে আলি বাটৰ মানুহে দূৰি দূৰি চায়। আৰু এইজন আমাৰ সৰুজন তিচান। গোটেইবোৰে খাই বৈ গধূলিৰ আগে আগে সিহঁতে যাবলৈ ওলালে। অকণমানিকেইটাৰ লগত থাকি আজি দিনটো বৰ ভাল লাগিলে।
বাই বাই মোৰ ভিডিঅ'টো ইমানে আছিল যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক আৰু কমেণ্ট এটা কৰিব পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম আজিলৈ সামৰিছোঁ ধন্যবাদ